সুকলমে সামৰণি পৰিল তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ। কোনো বিতৰ্ক নোহোৱাকৈ সতৰ্কতাৰে প্ৰথমটো এডিআৰই পৰীক্ষা সম্পন্ন কৰাৰ বাবে বিষয়াবৰ্গ আৰু কৰ্মচাৰীৰ লগতে প্ৰতিগৰাকী পৰীক্ষাৰ্থীক ধন্যবাদ জনাই এক্সট পোষ্ট মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ছুপাৰ ছানডে পুৱা 10 বজাত আৰম্ভ হৈছিল 7,650টা পদৰ বাবে তৃতীয় বৰ্গৰ লিখিত পৰীক্ষা। 28খন জিলাৰ মুঠ 2,305টা কেন্দ্ৰত অনুষ্ঠিত পৰীক্ষাত অৱতীৰ্ণ হ'ল 11,23,204গৰাকী প্ৰাৰ্থী। স্বচ্ছ আৰু নিকা নিযুক্তিৰ লক্ষ্যৰে মুখ্যমন্ত্ৰীয়ে লোৱা উদ্যোগক প্ৰশংসাৰে উপচাই পেলালে পৰীক্ষাৰ্থীৰ লগতে অভিভাৱকেও। আমাৰ চৰকাৰক এটাই ক'ব খুজিছোঁ যে অশেষ ধন্যবাদ এনেকুৱা এটা হেৰি নিযুক্তিৰ এক্সাম পতাৰ কাৰণে। ডিসিপ্লিন মেইনটেইন হৈছে, সব ঠিকে আছে, সকলো ঠিকে আছে। অঁ, সব ঠিকে আছে, কটকটীয়া নিৰাপত্তাৰ মাজত নিযুক্তি পৰীক্ষা সম্পন্ন হোৱাৰ পাছত মুকলি কৰা দুৱাৰেৰে পৰীক্ষা কেন্দ্ৰৰ পৰা ওলাই আহিল জাকে জাকে পৰীক্ষাৰ্থী। পৰীক্ষা শেষ কৰি ওলাই আহোঁতে কাৰোবাৰ মুখত লাগি আহিল একোঠা মিঠা হাঁহি, আন কিছুমানে আহিল উন্দোলা মুখেৰেই। 3.5 ঘণ্টা ধৰি নিমাওমাও হৈ থকা ৰাজ্যৰ ৰাজপথত হঠাৎ 11,00,000 পৰীক্ষাৰ্থী উগুৰি খাই পৰাত ঠায়ে ঠায়ে সৃষ্টি হ'ল তীব্ৰ যানজঁটৰ। একাংশ পৰীক্ষাৰ্থীৰ লগত অহা অভিভাৱকেও অৰিহণা যোগালে ৰাজপথৰ ভিৰত। পাছে পৰীক্ষা চলাকালীন ইণ্টাৰনেট সেৱা অচল হৈ থকাত নগুৰ নাকতি নোহোৱা হ'ল বহুজনৰ। 10 বজাৰ পৰা বন্ধ থাকিব লগা ইণ্টাৰনেট সেৱা 9 বজাৰ পূৰ্বেই বাতিল কৰি অধিক সচেতনতাৰ পৰিচয় দিলে প্ৰায় প্ৰতিটো ছাৰ্ভিচ প্ৰভাইডাৰে। ইফালে 2 বজালৈকে বন্ধ হৈ থকা ইণ্টাৰনেট সেৱাৰ বাবে অচল হৈ থাকিল অনলাইন ধন দিয়া লোৱাৰ ব্যৱস্থাৰ লগতে অনলাইন খাদ্য যোগান আৰু যান বাহন সেৱা। 4 ঘণ্টাৰো অধিক সময় ইণ্টাৰনেট বন্ধ কৰিব লগা তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাক লৈ যুদ্ধকালীন তৎপৰতা দেখা গ'ল প্ৰতিটো পৰীক্ষা কেন্দ্ৰত। স্পৰ্শকাতৰ হিচাপে চিহ্নিত 429টা পৰীক্ষা কেন্দ্ৰত প্ৰশাসনে মোতায়েন কৰিলে অতিৰিক্ত আৰক্ষী আৰু গৃহৰক্ষী জোৱান। প্ৰায় এসপ্তাহে বিভিন্ন মাধ্যমত চৰকাৰে ঘোষণা কৰি থকা এডিআৰই পৰীক্ষাৰ নীতি নিয়ম কাণত নুসুমোৱা একাংশই বেগে চেগে পৰীক্ষা কেন্দ্ৰত সোমোৱাৰ চেষ্টা কৰি বাধা পালে আৰক্ষীৰ। পৰীক্ষা কেন্দ্ৰৰ দুৱাৰদলিত দম বান্ধিলে পৰীক্ষাৰ্থীৰ বেগে। একাংশই কেইটামান টকাৰে মেনেজ কৰি কাষৰে দোকানত থোৱাৰ ব্যৱস্থা কৰিলে বেগৰ লগতে বস্তু বাহনী। কাৰ্যত 7,650টা পদৰ বাবে অনুষ্ঠিত উচ্চ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাক লৈ দেওবাৰে পুৱাৰে পৰা বিয়লিলৈকে ব্যস্ত হৈ থাকিল পৰীক্ষাৰ্থী আৰু অভিভাৱকৰ লগতে আৰক্ষী প্ৰশাসনৰ সকলো বিষয়া কৰ্মচাৰী। 7,650গৰাকী যুৱক যুৱতীৰ স্বচ্ছ আৰু নিকা নিযুক্তিৰ স্বাৰ্থত দেওবৰীয়া ছুটীৰ দিনটো বাতিল হোৱাত কোনো আপত্তি নকৰিলে চৰকাৰী কৰ্মচাৰীয়ে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।